হেল্ল' এভৰিৱান, মই নিমালী কাশ্যপে আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ বি ক্ৰিয়েটিভ উইথ নিমালীলৈ। আৰু আজি মই আপোনালোকক বনাই দেখুৱাব বিচাৰিম কাণফুলি এযোৰ। তাৰ আগত মই দেখুৱাই লৈছোঁ এইযোৰ কাণফুলি। আৰু এই কাণফুলিযোৰ মই কেনেকৈ বনাইছোঁ মই তাকে আপোনালোকক দেখুৱাম। আৰু মই আগৰটো ভিডিঅ'টো কাণফুলিৰ ওপৰত ভিডিঅ' বনাইছিলোঁ, আৰু সেই কাণফুলি বনাইছিলোঁ নিউজ পেপাৰেৰে। কিন্তু আজি এইযোৰ কাণফুলি এইযোৰ কাণফুলি মই য়েল্ল' চাৰ্ট পেপাৰেদি বনাইছোঁ। আৰু কেনেকৈনো বনাইছোঁ আচলতে খুব সহজ, গতিকে আজি দেৰি নকৰি আজিৰ ভিডিঅ'টো মই আৰম্ভ কৰিব লাগিছোঁ। I'm not afraid of the dark.
I'm gonna go to the bathroom.